মোৰ কিমান দুখেৰে তুমি সুখী হবা। কথা ফাৰুক ৰহমান, পাঠ ৰিয়ানজ্যোতি শৰ্মা। মোৰ জীৱনৰ ৰংবোৰ আজি সেউজীয়াৰ পৰা ক'লা হ'ল। চিনাকি মানুহবোৰ আজি অচিনাকি হ'ল। ভাগ্য লিখাৰ সময়ত চাগে বিধাতাৰ কলমৰ চিয়াহীয়ে শেষ হৈ গ'ল। উকা মোৰ কপাল উকা হৈয়ে ৰ'ল। বিধাতাৰ বিপৰীতে গৈ মই চাগে পাপ কৰিছিলোঁ। মই মোৰ উকা কপালত তোমাৰ নাম লিখিছিলোঁ। এৰা সপোন দেখিছিলোঁ বাবেইতো আজি মই ভাঙি গৈছোঁ। অৱশ্যে ভাঙি যোৱা মোৰ হৃদয়ৰ খিৰিকীখন খুলিবলৈ আজিও মই ভয় কৰোঁ। কি জানিবা ভাঙি যোৱা মোৰ কলিজাৰ টুকুৰাবোৰে তোমাক আঘাত কৰে। অৱশ্যে আজি মই ক্লান্ত। সময়ৰ গতিত সলকি পৰা তোমাৰ মুখা বুটলি বুটলি আজি মই হতবাক। তোমাৰ হাতত মোক হত্যা কৰিবলৈ সাঁচি ৰখা অস্ত্ৰ দেখি। জীৱন সঁচাই তই বৰ নিষ্ঠুৰ। কেতিয়াবা নিজেই নিজক প্ৰশ্ন কৰোঁ, কাৰ বাবে, কিহৰ বাবেই মই জীয়াই আছোঁ। উত্তৰত মাথো হুমুনিয়া আৰু দুচকুৰে বৈ অহা তপত অশ্ৰু। আৰু নোৱাৰিছোঁ, মই ভাগৰিছোঁ। হে ঈশ্বৰ, জীৱন নৈৰ শেষ ঘাটত বিলীন হ'বলৈ আৰু কিমান দূৰ বাট। কেনেকৈ জীয়াম মই বুকুত বান্ধি তুমি দিয়া মিছা অপবাদ। কেনেকৈ পাহৰিম মই তুমি দিয়া মৃত্যুৰ অভিশাপ। মোৰ জীৱন যুদ্ধত কাহানিও তুমি সংগী নহলা। প্ৰতিশ্ৰুতিৰ বিপৰীতে বৈ যোৱা তুমি এজাক বলীয়া বতাহ আছিলা। মোৰ বিপৰীত তুমি। মই যদি সুমেৰুত তুমি কুমেৰুত। পাৰা যদি তুমি মোক হত্যা কৰা। কাৰণ যিখন হাতেৰে তোমাৰ হাত ধৰি জীৱন যুদ্ধত সহযাত্ৰী হ'ম বুলি প্ৰতিশ্ৰুতি দিছিলোঁ, সেইখন হাতেৰে কৰিব নোৱাৰিম মই আত্মহত্যা। তুমি তোমাৰ ৰঙতে ৰঙীন হোৱা। তুমি ভাল পোৱা আকাশৰ বিশালতা আৰু মোৰ প্ৰিয় নিসংগতা। পাৰা যদি তুমি এদিন এজাক বৰষুণ হৈ নামি আহিবা। মোৰ বুকুত পুৰি ছাই হোৱা সপোনবোৰ বোৱাই নিবা। তোমাৰ দুচকুত চকু থৈ চাবলৈ মোৰ বৰ হেঁপাহ। মই কিমান কান্দিলে তুমি খিলখিলাই হাঁহা। তুমি এদিন এজাক বৰষুণ হৈ আহিবা। গাই যাম মই ব্যৰ্থতাৰ গান। জীৱন উমলা ঘৰ দুদিনীয়া, নিয়তিৰ পজাত আমি ভাৱৰীয়া। মাটিৰে দেহাতি মাটিতে মিলিব, মিছাতে সাজোন কাচোন। জীৱন তই বৰ নিষ্ঠুৰ। ধন্যবাদ।